মাজুলীক দুখমনেৰে বিদায় দিলে জুবিন গাৰ্গে জুবিন গাৰ্গ মাজুলীৰ পৰা উভতি হোৱাৰ দৃশ্য আৰু মাজুলীত জুবিন গাৰ্গে কেনেদৰে সময় পাৰ কৰিলে মাজুলীত জুবিন গাৰ্গে কি কি কৰিলে আৰু জুবিন গাৰ্গে কেনেদৰে মাজুলীক দুখমনেৰে বিদায় দিলে সেয়া আমি আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছোঁ মাজুলীৰ পৰা জুবিন গাৰ্গ আহিল জুবিন গাৰ্গে মাজুলীক দুখমনেৰে বিদায় দিলে আৰু মাজুলীৰ পৰা জুবিন গাৰ্গ জুবিন গাৰ্গ মাজুলীৰ পৰা উভতি কি মন্তব্য কৰিলে সেয়াও আমি আপোনালোকক জনাম যে মাজুলীৰ পৰা জুবিন গাৰ্গে বিদায় ল'লে দুখ মনেৰে পুনৰ মাজুলী আহিম এই মন্তব্য কৰিছে জুবিন গাৰ্গে পুনৰ মাজুলী আহিম বুলি মন্তব্য কৰিছে মাজুলীৰ পৰা জুবিন গাৰ্গে দুখ মনেৰে বিদায় ল'লে মাজুলীত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান আছিল আৰু তাৰ পিছত মাজুলীত জুবিন গাৰ্গে কেনেদৰে সংগীতানুষ্ঠানত অংশগ্ৰহণ কৰিছিল সকলোৱে দেখিছিল আৰু মাজুলীত জুবিন গাৰ্গৰ সংগীতানুষ্ঠানক লৈ বিতৰ্কৰো সূচনা হৈছিল ৰাজ্যত কিন্তু তাৰ মাজতেই আমি আপোনালোকক জনাব বিচাৰিছোঁ এই মুহূৰ্তত যে মাজুলীত জুবিন গাৰ্গৰ যি সংগীতানুষ্ঠান সেই সংগীতানুষ্ঠানৰ মাজতেই দেখিবলৈ পোৱা গৈছে যে শেহতীয়াভাৱে বিতৰ্কৰ সূচনা হৈছিল মাজুলীত আৰু মাজুলীৰ পৰা দুখ মনেৰে জুবিন গাৰ্গ ওলাই অহাৰ সময়ৰ দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে সন্ধিয়াৰ সময়ত এনেদৰে জুবিন গাৰ্গ উভতি আহিছে মাজুলীৰ পৰা বিদায় ল'লে জুবিন গাৰ্গে আৰু মাজুলীৰ পৰা জুবিন গাৰ্গ ওলাই জুবিন গাৰ্গে কি মন্তব্য কৰিছে সেই মন্তব্য আমি আপোনালোকক শুনাবলৈ চেষ্টা কৰিম মাজুলীৰ পৰা দুখ মনেৰে জুবিন গাৰ্গে বিদায় ল'লে আৰু মাজুলীৰ পৰা এনেদৰে জুবিন গাৰ্গে বিদায় লোৱাৰ দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ দাদা মাজুলী কেতিয়া আহিব যাব ভাল লাগে দাদা আহি কেনেকুৱা লাগিলে ফোন কৰি দিব দাদা জেচিবিত আহি কেনেকুৱা লাগিছে ভাল বঢ়িয়া হ'ব দাদা দাদা বহুত দেৰি ৰখিছিলে ইয়াতে ৰুম আমাৰ হ'ব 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 ঠিক আছে শুনে হেৰি বিকাশ দা বিকাশ দা জুবিন গাৰ্গে অভূতপূৰ্ব মৰম পাবলৈ সক্ষম হৈছে মাজুলীত আৰু মাজুলীবাসীয়েও জুবিন গাৰ্গক মৰম দিছে কেনেদৰে জুবিন গাৰ্গ আহিবৰ সময়ত সকলোৱে দুখ কৰিছে আৰু জুবিন গাৰ্গ উভতি অহাৰ সময়ত বিভিন্নজনে বিভিন্ন উপহাৰ দিছে মাজুলীলৈ যোৱাৰ বাবে জুবিন গাৰ্গক সকলোৱে ধন্যবাদ জনাইছে আৰু মাজুলীলৈ আকৌ কেতিয়া আহিব বুলি প্ৰশ্ন কৰিছে আকৌ আহিম মাজুলীলৈ এনেদৰে জুবিন গাৰ্গে মন্তব্য কৰিছে আৰু মাজুলীৰ পৰা এনেদৰে দুখ মনেৰে ওলাল জুবিন গাৰ্গ জুবিন গাৰ্গক বিভিন্নজনে বিভিন্ন উপহাৰ দিছে ষ্টুডিঅ'ত ৰাখিবৰ বাবে বিভিন্ন উপহাৰ আনিছে মাজুলীৰ পৰা আৰু কোনোজনে যদি মাজুলীৰ সৌন্দৰ্যৰ প্ৰতীক দিছে আন কোনোজনে মাজুলীৰ আন কোনো উপহাৰ দিছে জুবিন গাৰ্গক আৰু জনপ্ৰিয় শিল্পীগৰাকীক কাষত পাই উৎফুল্লিত হৈ পৰিছে মাজুলীবাসী মাজুলীৰ পৰা এনেদৰে ওলালে জুবিন গাৰ্গ মাজুলীৰ পৰা এনেদৰেই আজি মাজুলীক বিদায় জনালে আৰু মাজুলীৰ পৰা বিদায় লৈ মাজুলীৰ ৰাইজৰ পৰা বিদায় লৈ জুবিন গাৰ্গ উভতিল গুৱাহাটীলৈ কিন্তু লক্ষণীয় বিষয়টো হৈছে যে জুবিন গাৰ্গক যি জুবিন গাৰ্গৰ প্ৰতি যি অকুণ্ঠ মৰম অকুণ্ঠ ভালপোৱা জুবিন গাৰ্গৰ প্ৰতি যি মাজুলীবাসীৰ মৰম আৰু শ্ৰদ্ধা সেয়া আজি দেখিবলৈ পোৱা গ'ল আৰু এনেদৰে সকলোৱে চেলফি উঠিলে সেই জুবিন গাৰ্গৰ লগত প্ৰিয় শিল্পীগৰাকীক এবাৰ কাষৰ পৰা চুই চাবলৈ প্ৰিয় শিল্পীগৰাকীক এবাৰ কাষৰ পৰা লগ পাবলৈ এবাৰ প্ৰিয় শিল্পীগৰাকীৰ সৈতে ফটো উঠিবলৈ এনেদৰে মাজুলীত হিলদল ভাঙি আহিল জনতা আমার
দাদা মাজুলী কেতিয়া আহিব আকৌ আহি পিছতে দাদা খালি ৰেচিপিটো আহিছে অঁ কেনেকুৱা লাগিলে কেনেকুৱা লাগিলে দাদা বৰ দাদা বায়া পা মাৰ খালি দাদা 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 বহুত দেৰি হৈ গৈছিলে ইয়াতে ৰুম আমাৰ হ'ব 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 ঠিক আছে।